গোপাল কৃষ্ণ চাপা গেছাৰ পৰা আপোনাৰ পেকেজটি মাল লৈ গ'লোঁ, পেকেজটি চাপাত। তাৰপিছত অফিচত যোৱাৰ পিছত মই পেকেজটি মালৰ চালানকেইটা দিয়াৰ পিছত বাবুল দাই নামিলে। নামাৰ পিছত আৰু সোধপোছ নকৰাকৈ শনিবাৰে আৰু এটা কাম আছিলে, সেই কামটো নকৰাৰ কাৰণে আমাক মানে আহি পেলাই ড্ৰাইভাৰক লগালগ মাৰ ধাৰ কৰিছে। কৰাৰ পিছত আমি তাক সোধপোছ কৰিছোঁ, কিয় এনেকুৱা কৰিছ? সি ডাইৰেক্ট কৈছে আমাক যে এইটো গুৱাহাটী হয়, গোপাল এই বাগান নহয়, এইটো বাগানৰ নিচিনা নকৰিবি, ইয়াত এইটো গুৱাহাটী হয়, গুৱাহাটী চিনি পোৱা নাই নেকি, এবাৰ দুবাৰ হৈছে, আৰু এবাৰ হ'লে তোক কিন্তু খেক কৰি দিম, সেনেকুৱা বুলি আমাক ধমকি দিছে। এইটো মানে এইটো আমিও নাজানো তেনেকুৱা কি হৈছিলে। পিছত আমি ধৰক আমাৰ ছেক্ৰেটাৰী ইউনিয়নৰ যে ছেক্ৰেটাৰী শম্ভু পাহাৰীয়ে আমাক ক'লে যে ছাৰ এনেকুৱা এনেকুৱা ইঞ্চিডেণ্টটো হৈছে, কৈছে এইটোতো বৰ ভুল হ'ল, এতিয়া গুৱাহাটীত হৈছে এতিয়া আমিও নাজানো, তেখেতেও নাজানে। কিন্তু এতিয়া যেতিয়া আমি সোধপোছ কৰিছোঁ, ধৰক কিবা এটা কথাৰ ইণ্টাৰগ্ৰেট হৈ পেলাই হৈ যায়, কিন্তু এইটো তাৰ যিজন কৰিছে সেই ব্যক্তিজনৰ ভুল হৈছে, এইটো ভুলটো কৰিব নালাগে। সেইকাৰণে আমি তাক গুৱাহাটীৰ পৰা তাক মাতি কিনি আমাৰ ইউনিয়ন এ চি এম এছৰ ছেক্ৰেটাৰী শম্ভু পাহাৰীয়া, তেখেতে ক'লে ছাৰ এইটোতো ডাঙৰ ভুল হৈছে, ঠিক আছে, কৈছে তেখেতক মাতক। মই ইমিডিয়েট তেখেতৰ কথাৰ ওপৰতে মাতি দিছোঁ, তেখেতৰ মাফি খুজিছে, ইউনিয়নৰ আমাৰ মজদুৰ ইউনিয়ন যিটো এ চি এম এছৰ তেখেতে মাফ কৰিছে, বস্তুটো এতিয়া সমাধান হৈ গৈছে বস্তুটো। কিন্তু এইটো আমি চিন্তা কৰিম যে এইটো ভৱিষ্যতত এনেকুৱা ঘটনা নহয়, যাতে বাগানটো আমাৰ চাহ বাগানটো স্মুথলি চলি থাকিব পাৰে, সেইটোৱে মোৰ ক'বলগীয়া। এতিয়া ড্ৰাইভাৰো গৈছে, তেখেতো গুৱাহাটীত গৈছে, এতিয়া কথা ভিতৰততো কোনো নাই, আমিও নাই, কোনো নাই, এতিয়া কি কথা হৈছে এইটোতো তেওঁ ক'ব নোৱাৰি নহয়, কথাটো বুজি পালে। এতিয়া যিটো হৈছে এইটো বৰ ভুল হৈছে, এইটোতো ভুল হৈছে, এইটোতো মই আপোনাক ওচৰতে কৈছোঁ এইটো ভুল হৈছে। কাৰণ মানুহক কিবা ক'ব পাৰে, মুখেৰে ক'ব পাৰে, তাৰ গাত হাত উঠাব নোৱাৰে, হাত উঠাটো ডাঙৰ ভুল। সেইটো কাৰণে তেখেতেও আমাক ৰিকুৱেষ্ট কৰিলে, আজি আমাৰ এ চি এম এছৰ ছেক্ৰেটাৰী আছে, এ চি এম এছৰ মেম্বাৰো আছে, তেখেতৰ আমাক ৰিকুৱেষ্ট কৰিলে, তেখেতেও মানে কৰিলে ছাৰ এইটোতো ভুল হৈছে, মই জানো স্বীকাৰ কৰিছোঁ যে এইটো ভুল হৈছে, সেইটো আমি তাক মাতিছোঁ, সিহঁতক ওচৰত মাফ খুজিছে, সিহঁতক মানৱিকতাৰ খাতিৰে তেখেতক মাফো কৰিছে, সিহঁতৰ এইটো উদাৰপণ সেইটো কৰিছে যে বাগানটো অশান্তি হ'ব নিদিলে, এইটো সিহঁতৰ এটা ডাঙৰ পদক্ষেপ বুলি আমি ক'ব পাৰি। এইটো কাৰণে সিহঁতক মই বহুত ধন্যবাদ দিছোঁ যে বাগানটোক সিহঁতক সামৰি লৈছে। বাগানটো অশান্তি হৈ গ'লে কিমান মজদুৰ কিমান আছে চবেই বুজি নাপায়, চবৰো পেটৰ কথা আছে, হয়নে নহয়, বাগানৰো কথা আছে, সেইটো কৰি মই সমাধান কৰিছোঁ। দেখা পাইছে আপোনালোকে আজি গোপাল কৃষ্ণ চাহ বাগিচাৰ সকলো শ্ৰমিক একজোট হৈ ওলাই আহিছে। ইয়াৰ কাৰণ হৈছে যোৱাকালি আমাৰ গোপাল কৃষ্ণ চাহ বাগিচাৰ এজন মেনেজাৰে তেওঁ গুৱাহাটীত থকা যি অফিচত তেওঁ যি আমাৰ এজন শ্ৰমিকক ড্ৰাইভাৰ এজনক তেওঁ গুৰুলা গুৰুলকৈ মাৰি পিটি তেওঁ আজি চিকিৎসাধীন অৱস্থাত হৈ আছে। এই কাৰ্যক আমি সকলোৱে ধিক্কাৰ দিছোঁ আৰু ইয়াৰ বাবে আমি প্ৰতিবাদ কৰিছোঁ। আগন্তুক দিনত যাতে এইবিলাক কাৰ্য আমি এই ব্ৰিটিছ শাসন এই দমন নীতি আমি কোনোদিনে সহ্য নকৰোঁ, কাৰণ যোৱা আমি বিগত সময়ছোৱাতো আমি দেখিছিলোঁ এই বাগানত আমাৰ শ্ৰমিকৰ ওপৰত যি অত্যাচাৰ কৰাৰ নিমিত্তে আমাৰ যি 22 দিনলৈকে বাগান বন্ধ হৈছে, সেই আৰু এই মানে পৰিস্থিতি কৰিব বিচাৰে নেকি? তেনেকুৱা যদি কৰিব বিচাৰে তেনেহ'লে আমি সাজু আছোঁ, আমি এই বাগান কৰ্তৃপক্ষক আমি ইয়াৰ পৰা আমি সকীয়াই দিছোঁ যে আৰু যদি তেনেকুৱা আমাৰ শ্ৰমিকৰ ওপৰত অত্যাচাৰ কৰে তেন্তেহ'লে আমি কিন্তু খান্তত বহি নাথাকোঁ, ইয়াৰ ওপৰত আমি বিহিত ব্যৱস্থা ল'ব লাগে। আমি বাগিচা কৰ্তৃপক্ষৰ লগত আমি আলোচনা এটা কৰিম আৰু তাত আমাৰ যি দাবীবিলাক আছে তাৰ লগত আমি আলোচনা কৰি আৰু আমাৰ দাবীবিলাক যদি পূৰণ নকৰে তেন্তে আমি অনাগত দিনত কিন্তু আমি ইয়াতকৈ আমি বৃহৎ আন্দোলন আমি গঢ়ি তুলিম। প্ৰতিবাদী কাৰ্যসূচীটো আমি এইকাৰণে ৰূপায়ণ কৰিব লগা হ'ল যিহেতুকে আমাৰ গোপাল কৃষ্ণ চাহ বাগিচাৰ এজন ড্ৰাইভাৰ গুৱাহাটীত আমাৰ যি পেকেটটি আমাৰ জি কে টিৰ যোনটো পেকেটটি আমাৰ গুৱাহাটী আমাৰ ডেছপাছ হয় তাত নিয়াৰ পিছত মেনেজাৰে এটা তাৰ ড্ৰাইভাৰ মানে আমাৰ ড্ৰাইভাৰ এটা পঠাইছিলে পেকেটটি আনলোড কৰিবৰ কাৰণে, তাত যোৱাৰ পিছত আমাৰ ড্ৰাইভাৰটো কিবা এটা কাৰণত মাৰপিট কৰিছে, মাৰপিট কৰাটো বেয়াকৈ মাৰিছে। মই ৰাতি নিজে মৰিগাঁও চিভিলত নি ট্ৰিটমেণ্ট কৰি আনিছোঁ, মানুহটো অসুস্থ, সেইকাৰণে কৈছে আমাৰ মানুহক গুৱাহাটীত নিয়াৰ পিছতে বাগান কৰ্তৃপক্ষ কি ৰিস্ক লৈছে তাত গৈ মাৰিছে পিটিছে, এইটোতো আমিতো সহ্য কৰিব নোৱাৰোঁ। আমাৰ মানুহক যদি এনেকৈ বেলেগ জেগাত পঠাই পেলাই মাৰপিট খুৱায় তেতিয়া আমি সহ্য কৰিব নোৱাৰিম আৰু আমি সদায় এইটো কাৰণে প্ৰতিবাদ কৰি আহিম। আমাৰ শ্ৰমিকৰ ওপৰত কেতিয়াও আমি ব্ৰিটিছৰ পলিচি চলিব নিদিম এতিয়ালৈ।